নমস্কাৰ আপোনালোক সকলোকে মোৰ YouTube চেনেল টেক নিউজ ইন এছামিজ মানে TNet স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি আমি এটা নতুন টপিকৰ ওপৰত কথা পাতো কথাই নাপাতো প্ৰ্যাকটিক্যালি আপোনালোকক দেখাইও দিম বস্তুটো কেনেকুৱা হয় কি হয় আচ্ছা আপোনালোকেতো একচুয়ালি আজিকালি তো সোশ্যাল মিডিয়াৰ যুগ হয় সকলোৰে এটা ফেসবুক একাউন্ট আছে এটা ইনষ্টাগ্ৰাম একাউন্ট থাকে বা কাৰোবাৰ ইউটিউবত চেনেল আছে কোনোবাই নিজৰ ওয়েবসাইট ডিজাইন কৰে হয়নে সো আমি সকলো ফালৰ পৰা ডিজিটালাইজ হৈ গৈছো আমি ঠিক আছে সো তেনে ক্ষেত্ৰত আপোনালোকক হেল্প কৰিব পৰাকৈ মই এটা বস্তু এটা লৈ আহিছো আপোনাৰ কাৰণে ঠিক আছে হেতু হল Canva এটা আপোনালোকে হুটিব Canva কি বস্তু Canva হল এটা ওয়েবসাইট এটা ডিজাইনিং টুল বুলিও ক'ব পাৰে আপোনালোকে যত আপোনালোকে ফটো ভিডিও ইউটিউবৰ থাম্বনেইল ইনষ্টাগ্ৰামৰ পোষ্ট ফেসবুকৰ পোষ্ট এই সকলোবোৰ বস্তু ডিজাইন কৰিব পাৰে অকল ডিজাইনে নহয় তাত অলৰেডি বেলেগ ফ্ৰিল্যান্সাৰে বা বেলেগ তেনেকুৱা যোন কন্টেন্ট ক্ৰিয়েটৰ আছে তেওঁলোকে বনোৱা অলৰেডি বনাই থোৱা থাম্বনেইল পোষ্ট এনেকুৱা টেমপ্লেট ফ্ৰীলি আপোনালোকে তাত পাব ঠিক আছে সো হেই টেমপ্লেটবোৰ আপোনালোকে ফ্ৰীলি ইউজ কৰিব পাৰে তাত মডিফিকেশন কৰিব পাৰে তাত যিবোৰ লেখা থাকে সেইবোৰ চেঞ্জ কৰিব পাৰে ঠিক আছে তো আহক ভিডিওটোত আমি আগবাঢ়ো আৰু গোটেইখিনি বস্তু আপোনালোকে চাই লওক আশা কৰো ভিডিওটো আপোনালোকক বহুতখিনি হেল্প কৰিব আহক আমি স্টাৰ্ট কৰো তো ইয়াতে আমি সার্চ কৰিম Canva CANVA ঠিক আছে আপুনি সিম্পলি সার্চ কৰক ইয়াতে আহি গল চাওক canva.com ফ্ৰী ডিজাইন টুল প্ৰেজেন্টেশনস ভিডিও সোশ্যাল মিডিয়া ঠিক আছে আমি এতিয়া ওয়েবসাইটটো খুলি লম ওকে এটা ইয়াতে থকা প্যাৰামিটাৰ বিলাক হেডাৰবোৰ মই ভালকৈ বুজাই দিও আপোনাক কি হয় বস্তুটো ঠিক আছে সো এয়া হল canva.com ৰ হেতৰ তেওঁলোকৰ মেইন ওয়েবসাইট ঠিক আছে তো মই অলৰেডি আপোনালোক ইন্ট্ৰোডাকচনত কৈ দিছো যে ইয়াত আপুনি সব বস্তু ডিজাইন কৰিব পাৰে প্ৰেজেন্টেশনৰ পৰা পোষ্টৰ পৰা থাম্বনেইলৰ পৰা ফটোৰ পৰা এভৰিথিং আপুনি ইয়াত ডিজাইন কৰিব পাৰে নিজেও আৰু লগতে ইয়াতে প্ৰিসেট ডিফাইন আছে প্ৰিসেট আপোনাৰ ডিজাইন আছে যেবোৰ আপোনালোকে নিজৰ কাৰণে নিজৰ যেনেকৈ কমফৰ্টেবল লাগে আপোনালোকে এডিট কৰিব পাৰে ঠিক আছে তো প্ৰথমতে এতিয়া যেহেতু আজি আমাৰ টপিকটো হল যেহেতু ইউটিউবত কেনেকৈ ইউটিউব থাম্বনেইল ক্ৰিয়েট কৰিব পাৰি উইথ দি হেল্প অফ Canva ঠিক আছে Canva ইউজ কৰি আপোনালোকে কেনেকৈ থাম্বনেইল বনাব সেই বস্তুটো মই দেখাম বাকিবোৰ বস্তু আমি নাজানো ঠিক আছে সো থাম্বনেইল লাগে আপোনাক গতিকে আপুনি সিম্পলি এতে সার্চ কৰক ঠিক আছে মই দেখাই সার্চ ইওর কন্টেন্ট অর Canva ঠিক আছে ইয়াতে সার্চ কৰক থাম্বনেইল আপুনি থাম্বনেইল স্পেলিংটো যেতিয়া লিখিব ইয়াত আহি গল চাওক থাম্বনেইল কিহৰ লাগে আপোনাক ইউটিউব থাম্বনেইল লাগে অবভিয়াসলি সো ইউটিউব থাম্বনেইল আপোনাৰ সাইজটো চাই লওক 1280 * 720 পিক্সেল এতিয়া আপুনি ইউটিউব থাম্বনেইল সার্চ কৰিব ইয়াতে চাই লওক এইবোৰ আহি গল ধেৰ থাম্বনেইল আহি গল ঠিক আছে এতিয়া আপুনি ইয়াৰ পৰা কেনেকৈ থাম্বনেইল বনাব মই হেতু প্ৰথমতে দেখাই দিম তো প্ৰথমতে চাওক ইয়াতে আছো মই বৰ্তমান হোমত আছো তো হোমৰ তলত চাওক আপোনালোকে ইয়াত ফিল্টাৰ আছে ঠিক আছে ফিল্টাৰছ আছে ফিল্টাৰছৰ তলত আছে ষ্টাইল থিম প্ৰাইস আৰু কালাৰ ঠিক আছে তো আপোনালোকে এই ফিল্টাৰ কেটা ইউজ কৰি নিজৰ কাৰণে আপোনাক যেনেকুৱা থিম বা যেনেকুৱা ষ্টাইলৰ আপোনাক থাম্বনেইল লাগে হেতু আপুনি ডিজাইন কৰিব পাৰে ঠিক আছে মই প্ৰথমতে আপোনাক দেখাও ষ্টাইল কি আছে ঠিক আছে ভিউ মোৰ আপুনি এটা দেখিছে ভিউ মোৰ সো ভিউ মোৰত ক্লিক কৰক তো ইয়াতে ক্লিক কৰিলে আপুনি চাব ষ্টাইল কি আছে মিনিমালিষ্ট মডাৰ্ন সিম্পল এনেকে ঢেৰ ষ্টাইল পাব ইয়াত ঠিক আছে তো আপোনাক যেনেকুৱা ষ্টাইল লাগে এতিয়া ধৰক আপোনাক সিম্পল লাগে দেন ক্ৰিয়েটিভ লাগে দেন কালাৰফুল লাগে ঠিক আছে আপুনি হেতু নিজৰ হিচাপত লৈ লওক নেক্সট হল আপোনাৰ থিম ঠিক আছে থিম কেনেকুৱা লাগে আপোনাক পাৰ্টিকুলাৰলি ধৰক অকল ইউটিউবৰ স্পেসিফিক লাগে ধৰক ইউটিউবৰ কাৰণে থাম্বনেইল আপুনি বনাই আছে গতিকে ইউটিউব স্পেসিফিক থাম্বনেইল লাগিলে আপুনি ইউটিউব সিলেক্ট কৰিব পাৰে আপুনি চাওক ইয়াতে 6.4K দেখা যায় তাৰ 6.4,000 ইয়াত থাম্বনেইল অলৰেডি Canva আপুনি পাব অকল ইউটিউব স্পেসিফিক তাৰ পিছত আপুনি ধৰক টিউটোৰিয়েল তেনেকুৱা যদি থাম্বনেইল বিচাৰিছে বিজনেস এনেকুৱা আপোনাৰ ঢেৰ থিম পাব সো আপোনাক যেনেকুৱা থিম লাগে আপুনি ইয়াৰ পৰা ল'ব পাৰিব ঠিক আছে নেক্সট হল প্ৰাইস আপোনাৰ দুটা আছে চাওক এটা হল ফ্ৰী এটা হল প্ৰো ফ্ৰী এতিয়া আমি Canva আজি যেটো থাম্বনেইলত আমি কাম কৰিম এটো আমি ফ্ৰী অফ কষ্ট কৰিম কাৰণ মই নিজৰ সাবস্ক্ৰিপচন লোৱা নাই ইউটিউবৰ কাৰণে Canva আৰু
মই কাকো সাজেষ্ট নকৰো যে আপোনালোকে যদি আপোনালোক বিগিনাৰ হয় আপোনালোকে নতুনকৈ কিবা এটা ষ্টাৰ্ট কৰিছে প্ৰফেচনেলি ঠিক আছে গতিকে মই কেতিয়াও সাজেষ্ট নকৰো যে আপুনি ষ্টাৰ্টিংতে মানে পইচা ইনভেষ্ট কৰি দিয়ক ঠিক আছে প্ৰথমতে আপুনি কাম কৰক শিকক আৰ্ন কৰক যেতিয়া দেখিছে যে আপুনি টোটালি বস্তুটো ডেডিকেটেডলি কাম কৰিছে আপোনাক সাবস্ক্ৰিপচন লাগিব আপোনাক সব ফিচাৰ্স লাগে তেতিয়া সাবস্ক্ৰিপচন কৰিব তো মই ইয়াত কি কৰিম ফ্ৰী ক্লিক কৰিম ঠিক আছে ফ্ৰী ক্লিক কৰাৰ লগে লগে চাওক এতিয়া ইয়াত যিমানবোৰ থাম্বনেল আপোনালোকে দেখিছে এই গোটেইবোৰ থাম্বনেল এইবোৰ ফ্ৰী অফ কষ্ট আপুনি নিজৰ কাৰণে ইউজ কৰিব পাৰে ইয়াতে আপোনাৰ কোনো কপিৰাইট নাহে কোনো কপিৰাইট ষ্ট্ৰাইক নাহে বা কোনো ধৰণৰ প্ৰবলেম নহয় আৰু যদি আপোনালোকৰ ফালৰ পৰা ভৱিষ্যতৰ কাৰণে কিবা আপোনাৰ কপিৰাইটৰ বাছি থাকিব বিচাৰে আপুনি যতে এইটো পোষ্ট কৰে সেই ভিডিঅ' সেই ফটো বা সেই পোষ্টৰ যিটো ডেসক্ৰিপচন থাকিব তাত কেনভাৰ ৰেফাৰেন্স দিব যে মই এইটো কেনভাৰ পৰা লৈছো ঠিক আছে এটা মই সিম্পলি এটা ধৰক মই ইমান যিকোনো এটা মই সিলেক্ট কৰিলো মই ইমান ইন ডেপথ আপোনাক ক'ব নাযাওঁ কিন্তু মই এতিয়া ফাৰ্স্ট কি কৰিম আপোনাক সিম্পলি আপুনি নতুনকৈ আহিছে কেনভাত আপুনি কেনেকৈ থাম্বনেল এটা ডিজাইন কৰিব নিজৰ কাৰণে ঠিক আছে মই আপোনালোকক এটা অলৰেডি ইয়াতে ডিজাইন কৰা এটা থাম্বনেল এটা মই এডিট কৰি দেখাম আপুনি নিজৰ হিচাপত কেনেকৈ এডিট কৰিব পাৰে ঠিক আছে বিকজ এজ এ বিগিনাৰ ঠিক আছে আপুনি ফাৰ্স্ট আপুনি যদি ষ্টাৰ্ট কৰিছে কামটো তেতিয়া হলে মোৰ হিচাপত ইয়াতে যিবোৰ ফ্ৰী আছে আপোনাৰ থিমটোৰ লগত বা আপোনাৰ যিটো থিংকিং আছে তাৰে লগত মিলা এটা আপুনি চুজ কৰি ইয়াৰ পৰা সেইটো আপুনি নিজৰ হিচাপত মডিফাই কৰি ল'ব পাৰে ঠিক আছে বিকজ যেহেতু এইটো ফ্ৰী অফ কষ্ট ঠিক আছে সো মই ফাৰ্স্ট কি কৰিম সাপোজ মই এই থাম্বনেলটো ললো এইটো কি আছে গ্ৰো ইয়োৰ বিজনেছ টপ 10 টিপস ঠিক আছে মইতো ওপেন লিংক ইন নিউ টেব কৰিলো ইয়াতে এইটো খুলি গল ঠিক আছে এতিয়া মই আপোনালোকক আগতে কৈছো কেনভা ফ্ৰী অফ কষ্ট আপুনি ইউজ কৰিব পাৰে এনেকুৱা নহয় যে আপুনি এই মানুহজনৰ পিকচাৰ ইয়াত ল'ব লাগিব এটা ধৰক এটা মই মোৰ নিজৰ পিকচাৰ দিম মই কি কৰিম এইটো সিম্পলি এইটো সিলেক্ট কৰিলো কিবোৰ্ডৰ পৰা মই ডিলিট টেপ কৰিলো ঠিক আছে ফটোখন ডিলিট হৈ গল এতিয়া মই ধৰক ইয়াত ফটো আপলোড কৰিম ঠিক আছে এটা মই অলৰেডি ইউজ কৰিছিলো সো মোৰ অলৰেডি এখন ফটো এখন আছে ইয়াত সো মোক সাপোজ এই মানুহজন যে আছিল এই মাত্ৰ তাৰ ঠাইত মোক নিজৰ এখন ফটো লাগে মই এখন ডাবল ক্লিক কৰিলো আহি গল ঠিক আছে সো এটা মই সিম্পলি ফটোখনত ক্লিক কৰি মই ইয়াত লৈ আহিম ঠিক আছে সৰি মই দুবাৰ ডাবল ক্লিক কৰিছো কাৰণে আপোনাৰ দুখন আহি গল ঠিক আছে সাপোজ এইখন তো এইখন ধৰক মই ইয়াতে এনেকৈ নিজৰ এই যেটো সাইজ আছে তাৰে ভিতৰত ৰাখিলো তাৰ পিছত এইখন মই এনেকৈ লাৰ্জ কৰিলো জুম কৰিলো ঠিক আছে বা ইফালে যদি মই এনেকৈ পঢ়াব বিচাৰো ঠিক আছে মই ফটোখন মই লগালো ইয়াত এতিয়া ধৰক আপুনি ইয়াতে কিবা এটা লিখিব বিচাৰে গ্ৰো ইয়োৰ বিজনেছ টপ 10 টিপস এটা ধৰক এইটো গুছাই কেনে মই ইয়াতে লিখিব বিচাৰো ধৰক প্লিজ watch this video লিখিলো ঠিক আছে এটো মই আপোনাৰ আকৌ ৰিসাইজ কৰিব পাৰিম ঠিক আছে ৰিসাইজ মই এটো বক্সত ক্লিক কৰি সিম্পলি মই এক টানি দিলে ওপৰ ঠিক আছে বা মোক যদি এই বক্সটোৰ ভিতৰতে লাগে মই এই বক্সটো ক্লিক কৰি কেনে এনেকৈ ডাঙৰ কৰিব পাৰো ঠিক আছে টেক্সট কিনি মই মাজত লৈ আহিলো দেখাত সুইটেবল হল ঠিক আছে সো ইয়াতে সাপোজ টপ 10 টিপস লিখা আছে এটো মই অলপ তলত টানি আনিলো টেক্সট কিনি টেক্সটৰ বক্স কিনি গুছি আহিলে এতিয়া মোক যেটো ডিজাইন আছে হেটো মই টানি আনিলো তলত বা এটো তাতে থাকক ঠিক আছে মই ইয়াক অলপমান ডাঙৰ কৰিলো ধৰক সাইজটো ঠিক আছে এনেকৈ সো মই টেক্সট বক্সটো সিলেক্ট কৰি টেক্সট বক্সটো এতিয়া ভিতৰত লৈ ঠিক আছে এটা ধৰক মই নিজৰ চেনেল নেমটো লিখিলো আপোনালোকে তো মোৰ চেনেল নেমটো জানেই TNA মানে টেক নিউজ ইন এছামিজ ঠিক আছে টেক নিউজ ইন এছামিজ ঠিক আছে আকৌ মই টেক্সটটো ক্লিক কৰি তাক প্ৰপাৰ পজিশনত আনিলো ঠিক আছে প্লিজ ওয়াচ দিস ভিডিও তো অলপমান উঠাই দিলো বিজনেস লিখা আছে এটা ধৰক মোৰ ভিডিওটো কিহৰ ওপৰত ফৰ এক্সাম্পল আজিৰ ভিডিওটো কেনভাৰ ওপৰত বনাইছো সো ইয়াতে ধৰক টাইটেল লিখিলো what sorry spelling mistake what is Canva ঠিক আছে এতিয়া মই লিখা কথাখিনি এইখিনি টেক্সটৰ এটো সাইজটো ডাঙৰ আছে সো মই ইয়াত চাবো ইয়াতে প্লাস মাইনাস আছে এটো হল টেক্সটৰ সাইজ তো মই এটো ক্লিক কৰি সৰু কৰিলো বা মই ক্লিক কৰি ধৰি ৰাখিলেও এটো সৰু হৈ যাব ঠিক আছে সব সেভ হৈ গল প্লিজ watch this video what is Canva TNA টেক নিউজ ইন এছামিজ এতে মোৰ ফটো আছে ঠিক আছে এটা ধৰক মোক এই যিখিনি টেক্সট আছে ইয়াৰে যেটো ষ্টাইল হয় হেতু মই চেঞ্জ কৰিব বিচাৰো এটা বেলেগ বেলেগ ডিজাইনৰ মই পাই যাম ঠিক আছে চাওক এটো কেনেকুৱা হল ঠিক আছে সো ইয়াৰে আপুনি ইয়াৰ পৰা চেঞ্জ কৰিব পাৰে টেক্সটৰ সাইজ আপুনি ইয়াত পালে ঠিক আছে আকৌ গুটেখিনি সিলেক্ট কৰিলে মই যদি বোল্ডটো গুছাই দিব বিচাৰো বোল্ড ইয়াৰ পৰা গুছালো
ইটালিক যদি কৰিব বিচাৰো মই ইয়াৰ পৰা ইটালিক কৰিব পাৰো ঠিক আছে মই ইয়াতে ইয়াৰ পজিশনটো মিলাব পাৰো বক্সটোৰ ভিতৰত কোনখিনিত থকাটো মই বিচাৰো ইয়াৰ পৰাও মিলাব পাৰো মই ইয়াতে ড্ৰেগ কৰিও মিলাব পাৰো হয় না সো ইয়াতে লিখিলে যদি মোক এনেকুৱা ধৰক আপোনাৰ নাম্বাৰিং লাগে তেতিয়া হলো আপোনাৰ মই ইউজ কৰিব পাৰো ঠিক আছে ঠিক তেনেকৈ ইয়াতে এফেক্ট ইউজ কৰিব পাৰো এফেক্ট কেনেকুৱা এফেক্ট লাগে আপোনাৰ টেক্সটৰ ইয়াতে বিভিন্ন ধৰণৰ এফেক্ট আছে ইয়াতে আপুনি অফসেট মিলাব পাৰে ঠিক আছে ডাইৰেকশন মিলাব পাৰে কোন ফালৰ পৰা কোন ফালে শেডটো আপুনি বিচাৰিছে ঠিক আছে ব্লাৰ কৰিব পাৰে আখৰবোৰ ঠিক আছে ঠিক তেনেকৈ ট্ৰান্সপাৰেন্সি মানে বহুত ধৰণৰ ডিজাইন আপোনালোকে ইয়াতে পাই যাব ঠিক আছে তো তাৰ পিছত ধৰক এতিয়া মই লিখাখিনি এফেক্ট এটো এফেক্ট আমি দেখালো আপোনালোকক এটো এনিমেট কৰিব বিচাৰো এনিমেট মানে আপোনাৰ আখৰবোৰ যে আপোনালোকে ভিডিওত নিশ্চয় দেখিছে আখৰবোৰ যে জুম হৈ যায় জুম ইন হৈ যায় জুম আউট হৈ যায় তেনেকুৱা যদি ইয়া ফিচাৰ্স দিব বিচাৰে আপোনালোকে ইয়াৰ পৰা দিব বিচাৰে ইয়াৰ পৰা দিব পাৰে আপোনালোকে চাওক এইটো আছে এনেকুৱা বিভিন্ন ধৰণৰ ফিচাৰ্স আছে ইয়াত মানে কেনভাটো এনেকুৱা এটা বস্তু মানে অসমীয়াত মানে ক'ব গ'লে এখন সাগৰটা মানে ঠিক আছে আপোনালোকে যিমান ইয়াতে টেস্টিং কৰিব ট্ৰাই কৰিব প্ৰেক্টিস কৰিব মানে আপোনালোকে কি কৰি থাকিব আৰু বস্তুটো মানে আপোনাৰ লাহে লাহে কেনভা এক্সপাৰ্ট হৈ যাব আপোনালোক লগতে ইয়াৰে এপো পায় আপুনি এন্ড্ৰইড মোবাইল থাকিলে আপুনি তাত ডাউনলোড কৰি ইনষ্টল কৰি মোবাইলতো ইউজ কৰিব পাৰে কিন্তু মোৰ হিচাপত ল্যাপটপত কৰা বেছি ভাল বিকজ ল্যাপটপত আপোনাৰ বস্তুটোৰ ওপৰত কন্ট্ৰোল এটা থাকে কাৰণ আপুনি মাউস ইউজ কৰে কিবোৰ্ড ইউজ কৰে তো বস্তুটোৰ ওপৰত এটা কন্ট্ৰোল থাকে আৰু বস্তুবোৰ মানে কৰিব ভাল কমফৰ্টেবল হয় বেছি ঠিক আছে সাপোজ এতিয়া এই বস্তুটো হৈ গল ঠিক আছে এতিয়া আমি কি কৰিম এটো ডাউনলোড কৰিম এটা ডাউনলোড কৰিব লাগিব বিকজ ডিজাইনটো হে আছে ইয়াত তাৰ কাৰণে আপোনালোকে কি কৰিব এতে ওপৰত দেখিছেনে শেয়াৰ বাটন এটা আছে এটো সব শেয়াৰ বাটন ওপৰত আছে দেখিছে মই শেয়াৰত ক্লিক কৰিম শেয়াৰত ক্লিক কৰি মই তললৈ আহি ইয়াতে চাওক ডাউনলোড বাটন আছে ঠিক আছে ডাউনলোড মই ক্লিক কৰিলো ক্লিক কৰাৰ লগে লগে এটা সাইজটো দেখাব সাইজটো কিমান আছে আপোনালোকে সাইজটো কম বেছি কৰিব নোৱাৰে বিকজ যদি আপোনালোকে সাইজটো কম বেছি কৰিব বিচাৰে তেতিয়া হলে আপুনি এটো সাবস্ক্ৰাইব কৰিব লাগিব মানে আপুনি কেনভাৰ আপোনাৰ কিনিব লাগিব আপুনি নিজৰ একাউণ্টৰ পে কৰিব লাগিব তেতিয়াহে কিছুমান ফিচাৰ্স এতে এনেবল হ'ব ঠিক আছে আপুনি সিম্পলি ইয়াতে যিকোনো এটা ফৰমেট সিলেক্ট কৰি জেপিজি পিএনজি পিডিএফ ঠিক আছে ইভেন MP4 ভিডিও বনাব পাৰে আপোনালোকে ঠিক আছে তো যিকোনো এটা ফৰমেট সিলেক্ট কৰি আপোনালোকে ডাউনলোড কৰি দিলে ঠিক আছে মই ডাউনলোড কৰিলো চাও হৈ গল ডাউনলোড ইয়াত তলত দেখিছে মই এতে যদি ইয়াত ক্লিক কৰো চাও আহি গল থাম্বনেল এতিয়া মই সিম্পলি যেতিয়া ইউটিউবৰ ভিডিও ডাউনলোড কৰিম আপলোড কৰিম তেতিয়া মই এই থাম্বনেলটো তাত আপলোড কৰি দিম হৈ গল গতিকে দেখিলে আপোনাৰ কিমান ইজি হয় ভিডিওটো চালে আপোনালোকে নিশ্চয় গটেই লাইক কৰক শেয়াৰ কৰক চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কমেন্ট কৰক কেনেকুৱা কি বস্তু বনালে আপোনালোকৰ সুবিধা হয় আৰু কি ইমপ্ৰুভমেন্ট লাগে ঠিক আছে আশা কৰো আপোনালোকে চেনেলটো সাপোৰ্ট কৰিব আকৌ লগ পাম আজিৰ কাৰণে আহো